Dear students, let's start our part 2. From the governorship of Robert Clive to the period of generalship of Lord Dalhousie, the East India Company gradually built up a colony of British imperialism throughout India. কি কৈছে ৰবাৰ্ট ক্লাইভৰ পৰা লৰ্ড ডেলহাউছিৰ শাসনৰ সময়ছোৱালৈকে ইষ্ট ইণ্ডিয়া কোম্পানী কালক্ৰমত ভাৰতবৰ্ষত ব্ৰিটিছ সাম্ৰাজ্যবাদৰ উপনিৱেশ স্থাপন কৰিছিল। There is a note. The defeat of Siraj ud-Daulah, the Nawab of Bengal, Bihar and Orissa by deceit in the Battle of Plassey led to the foundation of the British Empire in India, which paved the way for the establishment of British imperialism. কি হৈছে পলাচী যুদ্ধত 1700 কিমান চনত হৈছিল 1757 খ্ৰীষ্টাব্দত হৈছিল পলাচী যুদ্ধ। এই পলাচী যুদ্ধত বংগ, বিহাৰ আৰু উৰিষ্যাৰ নবাব সিৰাজ উদ-দৌলাক ছল চাতুৰিৰে পৰাস্ত কৰি ভাৰতবৰ্ষত ব্ৰিটিছ সাম্ৰাজ্যবাদৰ যিটা লাই খুঁটা আছিল স্থাপন কৰি ব্ৰিটিছ সাম্ৰাজ্যবাদ প্ৰতিষ্ঠাৰ পথ সুগম কৰি তোলা হৈছিল। The long period of British rule of subordination in India may be divided into two parts. The first is from the downfall of the Mughal Empire to the Sepoy Mutiny of 1857, and the second is from 1858 to 1947, transfer of power to the Indians. During the first phase, the East India Company dethroned the Indian rulers, unified the scattered divisions, and started a central administration over a large British Indian area. During the second phase, the British Crown, in order to provide an organized British administration in India, made important administrative reforms and undertook certain welfare measures. The national movement of India also was shaped during this period. As a consequence of this movement, the British had to quit India. ঠিক আছে ভাৰতবৰ্ষ যেতিয়া ব্ৰিটিছৰ অধীনত আছিল সেই সুদীৰ্ঘ কাল ধৰি ব্ৰিটিছৰ শাসনৰ যি সময়ছোৱা সেই সময়ছোৱাক প্ৰধানতঃ দুটা ভাগত ভগাব পাৰি। প্ৰথমটো হৈছে মোগল সাম্ৰাজ্যৰ পতনৰ পৰা আৰম্ভ কৰি 1857 খ্ৰীষ্টাব্দৰ চিপাহী বিদ্ৰোহলৈকে আৰু দ্বিতীয়টো হৈছে 1858 খ্ৰীষ্টাব্দৰ পৰা 1947 খ্ৰীষ্টাব্দৰ ভাৰতীয়ৰ হাতত ক্ষমতা হস্তান্তৰ হোৱাৰ এই সময়খিনিলৈকে এইখিনিক দ্বিতীয় ভাগত ভাগ কৰা হৈছে অন্তৰ্গত কৰা হৈছে। প্ৰথম চোৱা সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতৰ যি ৰাজন্যবৰ্গক এই ভাৰতীয় ৰাজন্যবৰ্গক ক্ষমতাচ্যুত কৰিছিল সিঁচৰিত হৈ থকা যিখন ৰাজ্য আছিলে সেই ৰাজ্যসমূহক একত্ৰিত কৰি বিস্তাৰিত ৰূপত ভাৰত ব্ৰিটিছ ভূ এলেকাত কেন্দ্ৰীয় শাসনতন্ত্ৰ প্ৰতিষ্ঠা কৰিছিল। আমি ভাৰতবৰ্ষত ব্ৰিটিছৰ যি শাসনকাল সেই শাসনকালক প্ৰধানতঃ দুটা ভাগত ভাগ কৰিছো। এই ইয়াৰে প্ৰথম চোৱা যি সময় প্ৰথম যিটো ভাগ সেই সময়ত কি হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতীয় যি ৰাজন্যবৰ্গ আছিল সেইটোক ক্ষমতাচ্যুত কৰিছিল আৰু তাৰ পিছত যিবোৰ সিঁচৰিত ৰাজ্যখণ্ড আছিল সেইসমূহক একত্ৰিত কৰিছিল। একত্ৰিত কৰি ভাৰত ব্ৰিটিছ ভূ এলেকা এক গঠন কৰি কেন্দ্ৰীয় শাসনযন্ত্ৰ প্ৰতিষ্ঠা কৰিছিল। আৰু এই দ্বিতীয় সময়ছোৱাত ব্ৰিটিছ ৰাজশক্তিয়ে ভাৰতবৰ্ষত ইংৰাজ শাসন সুসংবদ্ধ কৰি ৰখাৰ বাবে স্থায়ী চৰকাৰ এখন গঠন কৰিছিল আৰু এই স্থায়ী চৰকাৰখন গঠন কৰি কিছুমান জনকল্যাণমূলক ব্যৱস্থা হাতত লৈছিল। ভাৰতীয় জাতীয় আন্দোলনৰ এই সময়ছোৱাতে গঢ় লৈ উঠিছিল। আন্দোলনৰ যি পৰিণতি এই ভাৰতীয় জাতীয় আন্দোলনৰ পৰিণতি স্বৰূপে ব্ৰিটিছ সাম্ৰাজ্যবাদে ভাৰতৰ পৰা বিদায় ল'বলগীয়া হৈছিল। Company's rule. Second administration of Robert Clive was an important phase of the company's rule in India. The British East India Company got the legal sanction as the ruling power during this period. Mughal Emperor Shah Alam signed the Treaty of Allahabad with Robert Clive to give the political authority over Bengal, Bihar and Orissa. The emperor introduced dual government in Bengal by conferring upon the company
the right of diwani or collection of revenue, and responsibility of civil, criminal, and police administration when the Nawab of Bengal. By this provision, on one hand, the power of the company increased twice, and on the other hand, the Nawab subordinate to the emperor reduced to the position only of a titular military administrator, Nizamat. কি কৈছে কোম্পানীৰ সুদ কোম্পানীৰ আমূল এই কোম্পানীৰ আমূলৰ সময়ছোৱাত কি হৈছিল ৰবাৰ্ট ক্লাইভৰ দ্বিতীয়টো প্ৰশাসন কিমান খ্ৰীষ্টাব্দত 1765 পৰা 67 ৰবাৰ্ট ক্লাইভৰ দ্বিতীয়টো প্ৰশাসনৰ ভাৰতত কোম্পানীৰ শাসনৰ এটা উল্লেখযোগ্য সময় আছিল আৰু এই সময়ছোৱাত ব্ৰিটিছ ইণ্ডিয়া কোম্পানীয়ে এক ৰাজশক্তি ৰূপে আইনগত স্বীকৃতি পাইছিল আৰু সেই সময়ছোৱাত মুঘল সম্ৰাট শাহ আলমে ক্লাইভৰ লগত এলাহাবাদ চুক্তি সম্পূৰ্ণ কৰিছিল যাৰ ফলস্বৰূপে কোম্পানীয়ে বংগ বিহাৰ আৰু উৰিষ্যাৰ ওপৰত ৰাজনৈতিক কৰ্তৃত্ব লাভ কৰিছিল সম্ৰাটে কোম্পানীক দেৱানী অৰ্থাৎ যি ৰাজহ সংগ্ৰহ আৰু অসামৰিক প্ৰশাসনৰ দায়িত্ব প্ৰদানৰ যোগেদি বংগত দ্বৈত শাসন প্ৰৱৰ্তন কৰিছিল কিমান চনত কিমান খ্ৰীষ্টাব্দত 1765 খ্ৰীষ্টাব্দত এই ব্যৱস্থাৰ যোগেদি এফালে কোম্পানীৰ ক্ষমতা দুগুণে বৃদ্ধি পাইছিল আৰু আনফালে সম্ৰাটৰ তলতীয়া যি নবাব গৰাকী আছিল সেই নবাব গৰাকী নামমাত্ৰ খালি সামৰিক প্ৰশাসক হিচাপে আছিল নিজামত বুলি যিটো কয় The succeeding governors of Robert Clive too tried to impose their political authority over the Mughal rulers. The East India Company became most powerful in India during the governorship of Warren Hastings. He encouraged the Nawabs subordinate to the Mughal emperor to declare independence. Hastings for the first time claimed himself to be of equal status with the Mughal emperor. Calcutta, Bombay, and Madras became the main administrative centers for the East India Company during the first period of company's rule after the Battle of Plassey. The chief administrators of these centers were conferred the status of president. The administrative unit under the president came to be known as presidency. The British government, by the Regulating Act of 1773, named the Governor of Bengal as Governor General and made the governors of Bombay and Madras his subordinate. A centralized administration was started throughout India by this system. The Pitt's India Act 1784 introduced two-tier administrations in India. The company ruled over India by this act through a secret committee of 3 directors, and on the other hand it was run by the home government of Britain through the Board of Control. The central administration of India was made stronger by the acts of 1833 and 1853 enacted by the British government. Okay. What's this paragraph saying? কি কৈছে ক্লাইভৰ যি পৰৱৰ্তী গভৰ্ণৰ আছিল সেইসকলেও মোগল শাসকৰ ওপৰত ৰাজনৈতিক কৰ্তৃত্ব ঘটাবলৈ যত্ন কৰিছিল ৱাৰেন হেষ্টিংছৰ কাৰ্যকালত ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতৰ একমাত্ৰ শক্তি ৰূপে পৰিগণিত হৈছিল ৱাৰেন হেষ্টিংছৰ যি কাৰ্যকাল কেতিয়াৰ পৰা আছিল 1774 পৰা 85 খ্ৰীষ্টাব্দৰ এই সময়ছোৱাত তেওঁ মোগল সম্ৰাটৰ তলতীয়া যি নবাব সেইসকলক স্বাধীনতা ঘোষণা কৰিবলৈ উদগনি যোগাইছিল এই ৱাৰেন হেষ্টিংছে প্ৰথমবাৰৰ বাবে নিজকে মোগল সম্ৰাটৰ লগত সমমৰ্যাদাৰ দাবী তুলিছিল পলাচী যুদ্ধৰ পিছত ভাৰতবৰ্ষত যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনৰ প্ৰথম যিখিনি সময় আছিল সেই সময়ত কলিকতা, বোম্বাই আৰু মাদ্ৰাজ কোম্পানীৰ
ঘাই শাসন কেন্দ্ৰ হিচাপে পৰিগণিত হৈছিল। কোন কোন ঠাই হৈছিল? কলিকতা, বোম্বাই আৰু মাদ্ৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ঘাই শাসন। কেন্দ্ৰ কেইটাৰ সৰ্বোচ্চ শাসকগৰাকীক প্ৰেচিডেণ্টৰ বিষয় বাবদ নিযুক্তি দিয়া হৈছিল আৰু প্ৰেচিডেণ্টৰ তলতীয়া যি শাসন যন্ত্ৰ সেই শাসন যন্ত্ৰটোক প্ৰেচিডেন্সি নামেৰে নামাকৰণ কৰিছিল। 1773 খ্ৰীষ্টাব্দত ব্ৰিটিছ চৰকাৰে নিয়ন্ত্ৰণকাৰী আইন ৰেগুলেটিং এক্ট যিটো কয় সেই নিয়ন্ত্ৰণকাৰী আইনৰ যোগেদি বংগ প্ৰেচিডেন্সিৰ গভৰ্ণৰজনক গভৰ্ণৰ জেনেৰেল ৰূপেৰে উপাধিৰে স্বীকৃতি প্ৰদান কৰিছিল আৰু বোম্বে আৰু মাদ্ৰাছৰ গভৰ্ণৰজনক এই বংগৰ গভৰ্ণৰ জেনেৰেলৰ তলতীয়া কৰি ৰাখিছিল। এই ব্যৱস্থাটোৰ যোগেদি সমগ্ৰ ভাৰতবৰ্ষত কেন্দ্ৰীয় শাসনৰ সূচনা হৈছিল। 1784 খ্ৰীষ্টাব্দত পিটছ ইণ্ডিয়া এক্ট, পিটৰ ভাৰত আইন, এই আইনখনে ভাৰতবৰ্ষত দুটা খলপীয়া চৰকাৰৰ সৃষ্টি কৰিছিল আৰু এই পিটছ ইণ্ডিয়া এক্ট যিখন আইন এই আইনৰ যোগেদিয়ে কোম্পানীয়ে ভাৰতবৰ্ষ শাসন কৰিছিল আৰু এফালে ভাৰতবৰ্ষ শাসন কৰিছিল কোম্পানীয়ে আৰু আনহাতে কোম্পানী পৰিচালিত হৈছিল ব্ৰিটেইনৰ গৃহ চৰকাৰৰ যোগেদি। 1833 আৰু 1853 খ্ৰীষ্টাব্দত ব্ৰিটিছ সংসদে বিধিবদ্ধ কৰিছিল দুখন চনদ আৰু এই চনদৰ যোগেদি ব্ৰিটিছ চৰকাৰে ভাৰতবৰ্ষক কেন্দ্ৰীয় শাসন আগতকৈ অধিক শক্তিশালী ৰূপত গঢ়ি তুলিছিল। বিগিনিং অফ দ্য চিপাই মিটিনি, চিপাহী বিদ্ৰোহৰ সূচনা। এটা নোট দিছে, মংগল পাণ্ডে, a sepoy of 34th National Infantry, poured a series of bullets upon the English officer on 29th March 1857 at the Barakpur Sepoy cantonment, which triggered the Sepoy Mutiny. মংগল পাণ্ডে, very very important. চিপাহী বিদ্ৰোহৰ কেতিয়া ঘোষণা কৰিছিল? 1857 খ্ৰীষ্টাব্দৰ 19 মাৰ্চ। 1857 খ্ৰীষ্টাব্দৰ 19 মাৰ্চ তাৰিখে 34 নং দেশীয় পদাতিক বাহিনীৰ মংগল পাণ্ডে এজন চিপাহী আছিল। সেই চিপাহী মংগল পাণ্ডে বেৰেকপুৰ চিপাহী ছাউনীত ইংৰাজ বিষয়াৰ গালৈ গুলী বৰ্ষণ কৰিছিল আৰু এই গুলী বৰ্ষণ কৰি চিপাহী বিদ্ৰোহৰ সূচনা কৰিছিল। There is an image of the Sepoy Mutiny. এখন ফটো আছে তোমাৰ চিপাহী বিদ্ৰোহৰ। Okay. Lord Canning took over the charge of Governor General after Lord Dalhousie. The rebellion spread over whole North India after Ishwar Pandey, the guard, was convicted along with Mangal Pandey, and both of whom were awarded capital punishment. কি কৈছে? চিপাহী বিদ্ৰোহৰ যেতিয়া সূচনা হৈছিল সেই সময়ছোৱাতে লৰ্ড ডেলহাউছিয়ে বিদায় গ্ৰহণ কৰিছিল আৰু তেওঁৰ পিছত লৰ্ড কেনিঙে গভৰ্ণৰ জেনেৰেল পদত অধিষ্ঠিত হৈছিল আৰু মংগল পাণ্ডেৰ লগত এজন পহৰাদাৰ ঈশ্বৰ পাণ্ডেকো তেওঁলোকে দোষী সাব্যস্ত কৰি দুয়োকে প্ৰাণদণ্ডৰে দণ্ডিত কৰিছিল আৰু সেই লগে লগে উত্তৰ ভাৰতত এক বিদ্ৰোহৰ সূচনা হৈছিল। Causes of the rebellion are laid in the political, economic and social backdrop of rule by the English rulers preceding 100 years. এই বিদ্ৰোহৰ কাৰণসমূহ ইয়াৰ পূৰ্বৱৰ্তী আগৰ যিসকল ইংৰাজ শাসক আছিল সেই শাসকসকলৰ যি ৰাজনৈতিক, অৰ্থনৈতিকেই হওক বা সামাজিক পটভূমিত সেই তাৰ ওপৰত ভিত্তি কৰি নিহিত হৈ আছিলে। The atmosphere for the rebellion was created by the unrest of the royal class and people. The name of the Mughal emperor was scraped away from the coins of the company in 1835. At the same time, English was introduced in the administration, replacing Royal Persian, to increase discontent and dissatisfaction in the mind of the Indians. The reactionary administration of Lord Dalhousie doubly increased the disgruntlement
of mind of the Indians of all religions, as a result of which the famous Sepoy Mutiny flared up. ঠিক আছে চিপাহী বিদ্ৰোহৰ যি কাৰণসমূহ এই কাৰণসমূহৰ ভিতৰত যি এই পূৰ্বৰ যিসকল ইংৰাজ শাসক সেই শাসকসকলৰ যি 100 বছৰ ধৰি ৰাজনৈতিক অৰ্থনৈতিক আৰু সামাজিক পটভূমি নিষিদ্ধ হৈ আছিলে এই বিদ্ৰোহৰ কাৰণ আৰু যি ৰাজকীয় শ্ৰেণী আৰু জনগণৰ অশান্তিয়ে এই বিদ্ৰোহৰ সৃষ্টি কৰিছিল 1835 খ্ৰীষ্টাব্দত কোম্পানীৰ মুদ্ৰাৰ পৰা মোগল সম্ৰাটৰ নামটো আঁতৰ কৰি দিছিল কোম্পানীৰ যি মুদ্ৰা আছিল তাৰ পৰা মোগল সম্ৰাটৰ নামটো আঁতৰাই দিছিল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে 1835 খ্ৰীষ্টাব্দত একে সময়তে ৰাজকীয় যি পাৰ্চী ভাষা আছিল সেই পাৰ্চী ভাষাক উচ্ছেদ কৰি শাসন যন্ত্ৰত ইংৰাজী ভাষাৰ প্ৰচলন কৰিছিল ইংৰাজী ভাষাৰ প্ৰচলন কৰাৰ প্ৰতিক্ৰিয়া হিচাপে ভাৰতীয়ৰ মনত অশান্তি পৰিমাণ বৃদ্ধি পাবলৈ ধৰিলে লৰ্ড ডেলহাউছিৰ প্ৰতিক্ৰিয়াশীল শাসনে সেই সময়ত সকলো ধৰ্মাৱলম্বী ভাৰতীয়ৰ যিসকল আছিলে বিভিন্ন ধৰ্মৰ যিসকল লোক আছিল তেওঁলোকৰ মনতো অশান্তিৰ পৰিমাণ পূৰ্বতকৈ দুগুণে বঢ়াই তুলিছিল যাৰ ফলস্বৰূপে চিপাহী বিদ্ৰোহৰ সূচনা হৈছিল Results of the Sepoy Mutiny চিপাহী বিদ্ৰোহৰ ফলাফল The Sepoy Mutiny of 1857 ushered a new era in the political history of India. The rebellion which broke out against the English rulers brought remarkable change in the outlook of British government towards India. The British government had to introduce certain new rules and acts in Indian administration to satisfy the agitated Indians in order to continue their rule in India. Although the rebels could not reach their goal, but it was because of them that the English government was forced to make changes in Indian administration. Some important aspects of such changes are discussed below. Constitutional changes and social changes. আমি পাম পিছত কি কৈছে এই পেৰাগ্ৰাফটোত 1857 খ্ৰীষ্টাব্দত যেতিয়া চিপাহী বিদ্ৰোহৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসত এটা নতুন যুগৰ সূচনা কৰিছিল সেই সময়ছোৱাত ইংৰাজ শাসকসকলৰ কি হৈছিলে এই শাসকসকলৰ বিৰুদ্ধে সংঘটিত এই বিদ্ৰোহে চিপাহী বিদ্ৰোহে ভাৰত সম্বন্ধে ব্ৰিটিছ চৰকাৰৰ যি দৃষ্টিভংগী আছিল তাৰ কিছু পৰিমাণে হলেও সলনি কৰিছিল ভাৰতৰ যি ভাৰতীয়সকল সেই সময়ত বহুত ইংৰাজৰ ওপৰত ক্ষুব্ধ হৈ আছিলে চিপাহী বিদ্ৰোহৰ সময়ত আৰু এই ক্ষুব্ধ ভাৰতীয়সকলে তেওঁলোকক সন্তুষ্ট কৰিবৰ বাবে ভাৰত চৰকাৰে ভাৰতৰ যি ইংৰাজ শাসক আছিল তেওঁলোকে নিজৰ শাসন বৰ্তাই ৰখাৰ উদ্দেশ্যত এক কিছুমান শাসনৰ বিধিৰ পৰিৱৰ্তন ঘটাইছিল কিছুমান নতুন বিধিৰো প্ৰৱৰ্তন কৰিছিল কিছু সালসলনি কৰিছিল তেওঁলোকৰ শাসনত বিদ্ৰোহীসকলে নিজৰ লক্ষ্যত উপনীত হ'ব পৰা নাছিল যদিও তেওঁলোকৰ কাৰণে ইংৰাজ চৰকাৰে ভাৰত শাসন ব্যৱস্থাত কিছু পৰিৱৰ্তন সাধন কৰিছিল চিপাহী বিদ্ৰোহৰ ফলস্বৰূপে ইংৰাজসকল বাধ্য হৈছিল তেওঁলোকৰ শাসনত কিছু সালসলনি ঘটাবৰ বাবে তলত মানে তোমালোকৰ দিয়া আছে ইম্পৰ্টেন্ট কিছুমান এসপেক্টস যিবোৰ চেঞ্জ আনিছিল যিবোৰ তোমালোকৰ পৰিৱৰ্তন ঘটাইছিল ফাৰ্ষ্ট ওয়ান ইজ constitutional changes সাংবিধানিক পৰিৱৰ্তন The terrible jolt of the Sepoy Mutiny created a sense of sharp aversion towards the English East India Company in the minds of the people of England. They were anxious about the perplexity of the Indians, their sufferings, growing sense of distrust towards foreign rule, and terrible acts of killings due to attack and counterattacks reflected through the rebellion. The British government had to pay an intense focus on the administrative machinery of India to prevent the occurrence of such appalling situation in future. ঠিক আছে চিপাহী বিদ্ৰোহৰ যি ভয়ানক যি
আন্দোলনটো যি ভয়ানকভাৱে গঢ় লৈ উঠিছিলে তাৰ ফলত কি হৈছিলে ইংলেণ্ডবাসীৰ মনত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰতি তীব্ৰ ব্ৰিটিছ ভাৱ সৃষ্টি হৈছিলে বিদ্ৰোহৰ মাজেদি যি এক ভাৰতীয়ৰ ক্ষোভ ইংলেজসকলে দেখিবলৈ পাইছিলে যি ভাৰতবৰ্ষৰ যিসকল জনসাধাৰণ আছিলে তেওঁলোকৰ ক্ষোভ যন্ত্ৰণা বিদেশী শাসকসকলৰ বিৰুদ্ধে ভাৰতীয়ৰ মনত গঢ়ি উঠা গভীৰ আস্থাহীনতা এই যি মনোভাৱ আৰু আক্ৰমণ প্ৰতিক্ৰমণ এই যিবিলাক ঘটনা এই ঘটনাই সৃষ্টি কৰা ভয়ানক হত্যাকাণ্ডই ইংলেণ্ডবাসীক চিন্তিত কৰি তুলিছিল ভৱিষ্যতে এনে ভয়ানক পৰিস্থিতি যাতে পুনৰাবৃত্তি নহয় বা পুনৰ উদ্গীৰণ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ব্ৰিটিছ চৰকাৰে কি কৰিলে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থাটোৰ ওপৰত একানপতীয়াকৈ মনোযোগ দিবলৈ বাধ্য হৈছিল As a consequence of transferring all responsibilities of Indian administration to English government, board of control and court of directors which were linked with India during the company's rule lost their authority. সেই সময়ত যিসকল আছিলে অথৰিটিত আছিলে শাসন তলত আছিলে তেওঁলোকৰ কিছুমানে নিজৰ যি শাসনতন্ত্ৰৰ যি দায়িত্ব তেওঁলোকৰ কিছু অংশই হেৰুৱাবলগীয়া হৈছিলে এটা নোট দিছে The British Parliament passed the Government of India Act 1858 on 2nd August 1858. This act entrusted the British government with the power of ruling India directly. কি কৈছে ব্ৰিটিছ সংসদে 1858 খ্ৰীষ্টাব্দৰ 2 আগষ্ট তাৰিখে ভাৰত চৰকাৰ আইন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট এই ভাৰত চৰকাৰ আইনখন প্ৰণয়ন কৰিছিল কিমান চনত 1858 খ্ৰীষ্টাব্দত এই আইনে ইংলেণ্ডৰ চৰকাৰক পোনপটীয়াকৈ ভাৰত শাসন কৰাৰ ক্ষমতা দিছিল ওকে আৰু এই ভাৰত শাসনৰ সকলো দায়িত্ব সেই সময়ত ইংলেণ্ডৰ চৰকাৰৰ হাতত যিহেতু ন্যস্ত আছিলে এই ন্যস্ত কৰাৰ ফলস্বৰূপে ইষ্ট ইণ্ডিয়া কোম্পানী তেওঁলোকৰ আমোলত ভাৰতৰ সৈতে জড়িত হৈ থকা যি নিয়ন্ত্ৰণ পৰিষদ বোৰ্ড অফ কন্ট্ৰোল এই বোৰ্ড অফ কন্ট্ৰোল মানে নিয়ন্ত্ৰণ পৰিষদ আৰু কোৰ্ট অফ ডাইৰেক্টৰ্ছ মানে সঞ্চালক সভা এই দুইখনৰ কৰ্তৃত্বৰ অৱসান ঘটোৱা হৈছিল All the responsibilities and powers relating to the administration of India were conferred upon a member of British ministry by the new act. The minister directly associated with the administration of India came to be known as the Secretary of State for India. A council was formed with 15 members to assist the Secretary of State. A province was made to elect 8 members from the side of English government and remaining 7 from the company. Out of the 15 members of the council, the secretary of the council was given the power to preside over the council and all members were assigned the responsibility to offer suggestions regarding Indian administration. The secretary was required to submit all documents concerning Indian administration in the form of a report to the British Parliament once in a year. কি কৈছে নতুন যিখন আইন এই নতুন আইন অনুসৰি নিয়ন্ত্ৰণ পৰিষদ আৰু সঞ্চালক সভাৰ যি কৰ্তৃত্ব আছিল সেইখনৰ যি অৱসান ঘটোৱাৰ পিছত যি নতুন আইন সেই নতুন আইনখন অনুসৰি ভাৰত শাসন সম্বন্ধীয় সকলো দায়িত্ব আৰু ক্ষমতা ব্ৰিটিছ মন্ত্ৰীসভাৰ এজন সদস্যৰ হাতত অৰ্পণ কৰিছিল আৰু ভাৰত শাসনৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত থকা এজন মন্ত্ৰী সেই মন্ত্ৰীজনক ভাৰত সচিব সেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া ভাৰত সচিব বোলা হৈছিল ভাৰত সচিবক সহায়ৰ কৰিবৰ বাবে 15 জনীয়া সদস্যৰ এখন পৰিষদ গঠন কৰি দিয়া হৈছিল আৰু এই পৰিষদখনৰ মুঠ সদস্যৰ 8 জন ইংৰাজ চৰকাৰৰ আৰু বাকি 7 জন সদস্য কোম্পানীৰ ফালৰ পৰা নিজৰ নিৰ্বাচন কৰি দিয়া হৈছিল পৰিষদৰ সচিব গৰাকীক
পৰিষদত সভাপতিত্বৰ ক্ষমতা দি সকলো সদস্যকে ভাৰতৰ শাসন সম্বন্ধে দিহা পৰামৰ্শ আগবঢ়োৱাৰ বাবে দায়িত্ব অৰ্পণ কৰা হৈছিল। এই সচিব গৰাকীক বছৰত এবাৰকৈ ভাৰত শাসন সংক্ৰান্তীয় সকলো তথ্য পাতি প্ৰতিবেদন আকাৰে ব্ৰিটিছ সংসদত জমা দিবৰ কাৰণে বাধ্য কৰোৱা হৈছিল। This act conferred upon the British government the power to appoint the viceroy and provincial heads and also brought the army of the company under its control. এই আইনে ভাইসৰয় আৰু প্ৰাদেশিক মুৰব্বী, যাক আমি গভৰ্ণৰ বুলি কয়, সেই প্ৰাদেশিক মুৰব্বীজনক নিযুক্তি দিয়াৰ ক্ষমতা ইংৰাজ চৰকাৰৰ হাতত ন্যস্ত কৰাৰ লগতে কোম্পানীৰ সামৰিক বাহিনীক ব্ৰিটিছ চৰকাৰৰ দলতীয়া কৰিছিল। Note: By the Government of India Act, although the Governor General was retained as the supreme head of Indian administration, he was given the title Viceroy, means representative of the crown. কি কৈছে? ভাৰত চৰকাৰ আইন অনুসৰি ভাৰতবৰ্ষৰ সৰ্বোচ্চ শাসনকৰ্তা হিচাপে গভৰ্ণৰ জেনেৰেল থাকিল যদিও তেওঁ ভাইসৰয় অৰ্থাৎ ৰাজ প্ৰতিনিধিৰ খিতাপ প্ৰদান কৰিছিল। গভৰ্ণৰজনে সৰ্বোচ্চ শাসনকৰ্তা হিচাপে আছিল আৰু তেওঁক ভাইসৰয় বুলি যি এক পৰিচয় ভাইসৰয় দিয়া হৈছিল, আৰু এই ভাইসৰয় মানে ৰাজ প্ৰতিনিধিৰ খিতাপ প্ৰদান কৰা হৈছিল। Okay. Another important aspect of this act was that the provision for the payment of salaries and allowances of the Secretary of State for India and all officers and servants of British India government was to be made from the revenues collected in India. ভাৰত চৰকাৰ যিখন আইন আছিলে, এই আইনখনৰ এটা সন্নিহিত এটা উল্লেখযোগ্য তফাত কি কৈছে যে ভাৰত সচিব আৰু ভাৰত ব্ৰিটিছ চৰকাৰৰ সকলো আমোলা কৰ্মচাৰীৰ বেতন ভাত্তা আদি ভাৰতৰ পৰা সংগৃহীত ৰাজহৰ যোগেদি দিয়া হ'ব। আৰু এই যিটো ৰাজহৰ দিয়াৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো ভাৰত চৰকাৰ আইনখনত সন্নিহিত কৰিছিল।